বৰাকত ড্ৰাগছ মাফিয়াৰ সম্পত্তি জব্দ। উত্তৰ পূবৰ ড্ৰাগছ সাম্ৰাজ্যৰ চিনাকিমুখ ড্ৰাগছ মাফিয়া এমাদুদ্দিন। যোৱা বছৰৰ অক্টোবৰ মাহত কৰিমগঞ্জ চহৰৰ সংলগ্ন বাইপাছ এলেকাত এখন চিমেণ্ট ভৰ্তি ট্ৰাকৰ পৰা জব্দ হৈছিল 10 কেজি হেৰইন। বজাৰ মূল্য বহু কোটি টকা। ইয়াৰ পিছতে কৰিমগঞ্জ আৰক্ষীয়ে আৰম্ভ কৰিছিল তদন্ত। অৱশেষত মাফিয়া এহমাদুদ্দিনৰ সম্পত্তি বাজেয়াপ্ত কৰিলে ৰাজহ বিভাগে। সম্পত্তিৰ পৰিমাণ প্ৰায় 10 কোটি। উত্তৰ পূবক ড্ৰাগছৰ ঘাটিলৈ পৰিণত কৰা এই মাফিয়াটোৰ সকলো সা সম্পত্তি ইতিমধ্যে জব্দ কৰা হৈছে। ড্ৰাগছৰ টকাত ক্ৰয় কৰা অগাধ সম্পত্তিৰ হিচাপ কলিকতাস্থিত ৰেভিনিউ বিভাগত পঠোৱা হয়। সম্পত্তি জব্দ হোৱাৰ পিছতেই কৰিমগঞ্জৰ উপ আৰক্ষী অধীক্ষক গীতাৰ্থ দেৱ শৰ্মাই সংবাদ মাধ্যমৰ আগত কয় এনেদৰে। অৱসৰ ৰেজিষ্টাৰ হোৱা কেচ 588-22 এহমাদুদ্দিন তাপাদাৰ সৰগুলাৰ, তেওঁ কৰিমগঞ্জৰ মেইন ড্ৰাগছ কিংপিন আছিলে আৰু NDPS এক্টৰ আণ্ডাৰত 68F বুলি এটা প্ৰভিজন আছে, য'ত আপোনাৰ ইলিগেল একুৱায়াৰ্ড যিমান সম্পত্তি থাকে ফ্ৰিজ কৰিব পাৰি। তেওঁৰ আমি এনকোৱাৰী কৰিলোঁ, কৰি পেলাই চৰকাৰী মূল্য হিচাপে চৰকাৰী ৰেটত তেওঁৰ আমি প্ৰপাৰ্টিৰ ভেলু পালোঁ এপ্ৰক্স 9.3 ক্ৰ'ৰ্ছ, ইনক্লুডিং মাটি, বিল্ডিং, গাড়ী আৰু কেছ ইন হেণ্ড এটচেট্ৰা লৈ। আৰু এই এনকোৱাৰীটো আমি যেতিয়া কম্পিটেণ্ট অথৰিটি কলকাতালৈকে পঠালোঁ, তেওঁলোকে এইটো কনফাৰ্মেশ্যন কৰিলে। তো বৰ্তমান তেওঁৰ যিমান মুভেবল আৰু ইমুভেবল প্ৰপাৰ্টি আছে এই সকলোখিনি ফ্ৰীজ হৈ আছে। উইদাউট পাৰ্মিশ্যন তেওঁ ট্ৰান্সফাৰ কৰিব নোৱাৰে, চেল কৰিব নোৱাৰে। আৰু প্ৰভিজন মতে যদি কেছটোত তেওঁ কনভিকশ্যন হয় তেনেহ'লে এইটো গভৰ্ণমেণ্টে অপশ্যন অফ কৰিব পাৰে এজ ৰেভিনিউ। কৰিমগঞ্জৰ পৰা সৌমিত্ৰ দাসৰ ৰিপৰ্ট, টাইম 8।